কোৱাৰ বাহিৰেও মোৰ আপোনালোকৰ পৰা এটা মন্তব্য জানিবলগীয়া আছে, কাৰণ বহুতে গুড মৰ্ণিং এভৰিৱান, স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। মই ভাগ্যশ্ৰী আৰু আজি আছে বেটাৰ স্কুলত ভেকচন প্ৰতিযোগিতা আৰু ল'ৰাটোক আজি কৰি নিম বুলি ভাবিছোঁ দৰা, আৰু ই পিছত চাই ভাল পাব, স্মৃতি হিচাপে এই ভিডিঅ'টো ৰৈ যাব, সেইবাবেও ভাল হ'ব ভিডিঅ'টো কৰিলে, গতিকে কৰিম বুলি ভাবিছোঁ। আৰু দৰা সাজ পোৱা ৰেডি হৈ আছে আৰু পিন্ধাম, এতিয়া পিন্ধাই কৰি নিম, তাত আৰু বেলেগ ল'ৰা ছোৱালী কেনেকৈ আহে দেখাবলৈ চেষ্টা কৰিম, আৰু তেতিয়া পিন্ধাই লওঁ, দেৰি হৈছে। এতিয়া কি হ'বা আজি? এইদৰে আমাৰ কণমানি দৰাটি খজাবলৈ লাগিলে প্ৰায় এঘণ্টাৰ ওপৰ সময়। এটা কথা ভাল লাগিলে যে সি চুৰিয়াখন নিপিন্ধো বুলি নাই কোৱা, আৰু বিশেষকৈ সৰস্বতী পূজাৰ দিনা চুৰিয়াখন পিন্ধাই নিলোঁ বাবে আজি ইমান সি সজাও পোৱা নাই, ভালেই পালে, আৰু পিন্ধাওঁতে ইমান গণ্ডগোল নাই কৰা হ'ল। সকলোবিলাক স্কুলতে ৰেডি হৈছেগৈ, আৰু আমাৰ শুনো এইটো ঘৰৰ পৰা ৰেডি হৈ গৈছিলে, আৰু বাকীবিলাক ৰেডি হৈ আছে, কইনা হোৱা কইনা হৈছে, নাচনী হোৱা নাচনী হৈছে, কিছুমান ডাঙৰবিলাক মগনীয়া হৈছে, তেনেকুৱা আপোনালোকে পাছত দেখিব হয়তো, আৰু সকলো প্ৰায় সৰুবিলাক কইনাই হৈছে। এইবাৰ আমাৰ কণমানি দৰাটিৰ ভাল চব গুটি দিয়া সকলোকে, ছাৰ বাইদেউ তথা তাৰ সহপাঠীসকলক। সবকে সব দিব, ভয়টো ভাগিলে যে এটা দি আছে, খোৱা কব আছে স্বচ্ছ। দৰাৰ নামটো কি? দৰাৰ নামটো কি? নিমেষ। আকৌ ঘৰ ক'ত তোমাৰ? গধূলি যাবা নে
ভাল লাগিলে না তোমাক আগেলে কিমান ভাল লাগিল ধুনীয়া আগে তুমি কি হৈছিলা এনেকে দুদু এনেকে দাদাকে ইছু লাছিলু আৰু কোন কোন হৈছিলে এনেকে এনেকে আহুল দাদা আৰু কৰা অংকিত আৰু অংকিত আহিলে আৰু আৰু আইতা আহিলে আৰু আৰু এনেকে ভাত হনি আৰু তুমি দোৱা হয় সব গুটি দিছিলা নেকি বাইদেউহঁতক আজি বৰ ধুনু কাম কৰিলা আকৌ ন এইফালে চাই দিয়া অকমান এইফালে বাই বাই দি দিয়া এইফালে চাই বাই বাই দি দিয়া বাই বাই চাও দিয়া গুড ইভিনিং আকৌ স্বাগতম জনাইছোঁ এই ভিডিঅ'টোলৈকে আৰু আপোনালোকে দেখিলে হয়তো আগৰখিনি ভিডিঅ'ৰ যে আজি বেটাৰ আচলতে ভেকচন প্ৰতিযোগিতা আছিলে খেল ধেমালি হৈ আছে বৰ্তমান তাৰ স্কুলত আৰু ভেকচন প্ৰতিযোগিতাত দেখিলে এটি দৰা হৈছিলে আৰু কেনেকুৱা লাগিলে আমাৰ কণমানি দৰাটোক কমেণ্টত জনাবলৈ নাপাহৰিব আৰু আচলতে এইখিনি পিন্ধাই উৰাই নিয়াৰ বহুতো কাৰণ আছে আচলতে আৰু কাৰণ মানে কি যে ভয়টো ভাগিবৰ বাবে আচলতে প্ৰাইজৰ কোনো কথা নাই বা ফাৰ্ষ্ট প্ৰাইজ ছেকেণ্ড প্ৰাইজ বা থাৰ্ড প্ৰাইজ কিবাকিবি পাওক তেনেকুৱা কোনো কথা নাই কিন্তু যে এনেকৈ ওলাই কৰি বা এনেকৈ মানুহৰ আগত বা ছাত্ৰ ছাত্ৰীৰ আগত বা নিজৰ বাইদেউ তেনেকৈ সকলোখিনি আগত যদি তেনেকৈ আগবাঢ়ি ওলাই যাবলৈ মনত সাহসটো আহে এতিয়াৰ পৰাই নিলেহে হয়তো সাহসটো আহিব সেইবাবেই ইমানখিনি কৰি স্কুললৈ নিলোঁ স্কুলখন বেছি দূৰ নহয় আমাৰ ঘৰৰ পৰা গতিকে ইমান অসুবিধাও নহ'ল নিয়াত তেনেকৈ নি মেলি সকলোখিনি বাৰু ভালদৰে পাৰ হ'ল দিনটো স্কুলৰখিনি টাইমটো বহুত ভালদৰে পাৰ হ'ল আপোনালোকে দেখিলেই সিহঁতে কেনেকৈ আৰু ইয়াৰ দৰে বহুত ল'ৰা ছোৱালী তেনেকৈ কইনা সাজি আহিছে তেনেকৈ বহুত কিবাকিবি কৰি আহিছে আপোনালোকে যিখিনি পাৰে তাতকৈ আৰু আছিলে কিন্তু যিখিনি পাৰিলোঁ সেইখিনিকে তুলিবলৈ চেষ্টা কৰিলোঁ কেনেকুৱা বোলে কমেণ্টত জনাব আৰু আপোনালোকো যদি মাক বা দেউতাক হয় আপোনালোকৰ ল'ৰা বা ছোৱালী আছে আমাৰ ল'ৰাটোৰ দৰে বা সিমানটো সৰু কৈছোঁ ডাঙৰ ডাঙৰ কোৱা নাই সিমানটি বা তাতকৈ অলপ ডাঙৰ হ'লেও কেনেকুৱা ল'ৰা ছোৱালী আছেনে নাই কাৰণ সেই বয়সটোত দুষ্ট বেছিকৈ কৰে বা এনেকুৱাবিলাক পিন্ধাই কৰি নিবলৈ অলপ কষ্ট হয় আৰু আপোনালোকৰ তেনেকৈ আগভাগ লৈছিলে নাই কমেণ্টত জনাব যদি আছে ল'ৰা ছোৱালী তেনেকৈ এইখিনি আচলতে কোৱাৰ বাহিৰেও মোৰ আপোনালোকৰ পৰা এটা মন্তব্য জানিবলগীয়া আছে কাৰণ বহুতেই গিভৱে কথা কৈ আছে যে গিভৱে আনিব লাগিছিলে তেনেকৈ কৈ আছে যে গিভৱে পাতিব লাগিছিলে আকৌ মই ভাবিছোঁ যে গিভৱে এনেকৈ দিয়াতকৈ অৰ্থাৎ মই যদি এতিয়া গিভৱে এটা ভিডিঅ' বনাই দিওঁ তেনেকৈ ধৰি লওক এতিয়া এনেই ধৰি লওক হেডফোনেই দিছোঁ তিনিডাল বা চাৰিডাল বা পাঁচডাল আপোনালোকে পাঁচজনে পাব আৰু পাঁচজনে সেনেকৈ পোৱাতকৈ ইমানখিনি ভিউৱাৰ্ছ আছে ভিউৱাৰ্ছৰ মাজত পাঁচজনে পোৱাতকৈ মই ভাবিছোঁ যে আৰু তিনি চাৰি মাহ বা দুই তিনি মাহৰ পাছত দুখীয়া শ্ৰেণীৰ কিছুমান কেইজনমান মানুহক বা দুখীয়া তেনেকৈ ছাত্ৰ ছাত্ৰী দুখীয়া মানুহৰ ঘৰৰ ছাত্ৰ ছাত্ৰীক তেনেকৈ সহায় কৰাটো বিচাৰিছোঁ ময়ো মনতে ভাবিছোঁ আচলতে সেইটো কৰাতকৈ গিভৱে দিয়াতকৈ আৰু এণ্ড্ৰইড মোবাইলতে যিহেতু এই ভিডিঅ'টো চাই আছে গতিকে যিখিনি আচলতে দুখীয়া শ্ৰেণী আছে বা নিজৰ হাতত ভাত গুড়াও খাবলৈ নাই কোনো সাজ ভোকতে থাকে তেনেকুৱাবিলাকৰ কথা কৈছোঁ তেনেকুৱাবিলাকক সহায় কৰিম বুলি ভাবিছোঁ আৰু কোনটো কৰিলে আপোনালোকে বেছি ভাল পাব কমেণ্টত জনাব আৰু যিটো আপোনালোকে ক'ব সেইটোৱেই মই কৰিম বুলি ভাবিছোঁ কাৰণ আপোনালোকৰ উপস্থিতি যদি নাথাকে তেতিয়াহ'লে মোৰো আচলতে ময়ো শূন্য হৈ যাম কাৰণ আপোনালোকৰ উপস্থিতিৰ বাবে ময়ো বৰ্তমান এইখিনি তেনেকৈ ভিডিঅ' বনাই আপোনালোকৰ বাবে দিব পাৰিছোঁ গতিকে আপোনালোক যদি নাথাকে ময়ো নাথাকিম গতিকে সেইবাবে আপোনালোকৰ মন্তব্যটো জনাটো মোৰ বাবে অতিকৈ জৰুৰী আৰু আপোনালোকে যোনটোকে কয় অৰ্থাৎ গিভৱে আনিব লাগিবনে বা যিটো দুখীয়া শ্ৰেণীৰ দুখীয়া মানুহ কেইজনমানক সহায় কৰা কোনটো আপোনালোকে বিচাৰিব কমেণ্টত জনাব সঁচাকৈ আপোনালোকে এইটো জনাবলৈ নাপাহৰিব আৰু
হয়তো দুই তিনি মাহ বা দুমাহৰ পাছতে সেইখিনি কৰিবলৈ চেষ্টা কৰিম আৰু গিভৱে যদি কয় তেতিয়াহ'লে সোনকালে গিভৱেটো আনিবলৈ চেষ্টা কৰিম যোনটোকে কয় সেইটোকে হ'ব আৰু এইখিনি আছিলে ভিডিঅ'টোত আপোনালোকলৈ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কৰি দিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব তেন্তে আৰু নতুনকৈ চেনেলটোলৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব তেন্তে আজিলৈ আহিছোঁ আকৌ সোনকালে লগ পাম বাই বাই